নমস্কাৰ, গুড মৰ্ণিং। আজি এটা মিঠা ব্যঞ্জন লৈ আহিছোঁ। সদায় নিমখ খাবলৈ দি আছোঁ, বহুত দিন মিঠা দিয়া নাই একো। এয়া মই লৈছোঁ নাৰিকল, এটা নাৰিকল ৰুকি লৈছোঁ। আচলতে এটা নাৰিকল মই ব্যৱহাৰ নকৰোঁ, কিন্তু একেলগে ভাজি লৈছোঁ। নলগাখিনি উঠাই থ'ম। এনেই আমি পিঠা লৈ যেনেকৈ ভাজোঁ চেনি দি, তেনেকৈ ভাজিছোঁ। ইয়াত নাৰিকলৰ লগত অলপ খৈয়া খীৰ দিলে ভাল হয়। মই খৈয়া খীৰ নাই কাৰণে অলপ পাউডাৰ মিল্ক দিছোঁ। খৈয়া খীৰ দিলে খাবলৈ বেছি ভাল হ'ব। হৈ গ'ল, মই একাপমান নাৰিকল ৰাখিছোঁ, তাতে এইখিনি দিছোঁ। এতিয়া মই ময়দা, ঘি আৰু অলপ ৰিফাইন দি এটা ডো কৰি লৈছোঁ। এনেই আপোনালোকে লুচি যেনেকৈ ডো কৰে, লুচিৰ ডো কৰিলেও হ'ব। লুচিৰ কাৰণে ময়দা মঠে যে, তেনেকৈ মঠিব। অকণমান খালি লুচিতকৈ অলপ ঘিটো বেছি দিলে খাবলৈ ভাল হ'ব। এতিয়া মই গাখীৰ লৈছোঁ এক লিটাৰ। এইখিনি উতলাই উতলাই 250 ml মান কৰি ল'ম। তাতে এচামুচ ঘি দিছোঁ। গাখীৰ আধামান হৈছে। এয়া ময়দাখিনি এনেকুৱা হ'লেই হ'ব। তৃণাই মোক সদায় গালি পাৰে কি বেলনাখন ল, ইমান দাগ আছে। আচলতে আমি দুই বেলাই ৰুটি খাওঁ, সেইকাৰণে ধুওঁতে ধুওঁতে বেলনাৰো ৰং উঠি গৈছে। বেলনাখন লেতেৰা নহয়, ধুওঁতে ধুওঁতে ৰংটো উঠি গৈছে। এতিয়া পুৰ দি পেলাই, নাৰিকলৰ পুৰ দি লুচিখন বেলি ল'ব। মই অকণমান ডাঙৰকৈ বেলিছোঁ, আপোনালোকে যদি সৰুকৈ ইচ্ছা কৰে সৰুকৈ বেলিব। যেনেকুৱা ইচ্ছা আৰু, চাইজটো নিজৰ মতে কৰিব পাৰিব। খালি নাৰিকলখিনি ওলাই যাব নালাগে, বা চানাও দিব পাৰে নাৰিকলৰ লগত। চানা ভালকৈ ঘিউটি ভাজি চেনি দি, তেতিয়াও বহুত টেষ্টি হ'ব। যিখন বনাব খোজে ইচ্ছা কৰি তেনেকৈ বনাই ল'ব, বেলি ল'ব আৰু লুচি। গাখীৰ ডাঠ হৈ আহিছে আৰু অকণমান কমিব লাগিব। মই ইয়াতে কনডেন্স মিল্ক দিছোঁ। আপোনালোকে খেজুৰ গুড় দিব পাৰে, খেজুৰ গুড় দিলে খুব টেষ্ট হয়। মোৰ ওচৰত আজি নাই খেজুৰ গুড়। মই প্ৰায় 3 চামুচমান হ'ব নেকি কনডেন্স মিল্ক দিছোঁ। বেলেগকৈ চেনিৰ প্ৰয়োজন নাই, কনডেন্স মিল্ক দিলে আৰু গাখীৰখিনিও ডাঠ হৈ আহে। এতিয়া মই লুচিকেইখন ভাজি ল'ম। মই 4খন লুচি কৰিছোঁ, অলপ ডাঙৰকৈ কৰিছোঁ 4খন। লাইট ব্ৰাউন হোৱাকৈ ভাজি ল'ব। একেবাৰে সহজ, ঘৰতে থকা বস্তুৰেই কৰিব পাৰি, খাবলৈ কিন্তু খুব সুস্বাদু হয়। মই আচলতে খাই পেলাই দেখুওৱা নহয়, মই বহুত ৰেষ্ট্ৰিকশ্যনত খাওঁ, মিঠা নাখাওঁ। গতিকে মই ঘৰৰ বাকীবিলাকে খাই যিটো টেষ্ট কৰে তাকে কওঁ আৰু, মই নিজে নাখাওঁ। সৰহভাগ বস্তুৱে মই নাখাওঁ। ইয়াতে মই অলপ আমণ্ড আৰু কাজুৰ ফ্লেক বনাই থৈছিলোঁ পিহনাত মাৰি, তাৰে অলপ দি দিছোঁ, অলপ ওপৰত দিম। এতিয়া লুচিকেইখন দি দিব। এতিয়া স্কুল টাইম হৈছে, স্কুলৰ ল'ৰা ছোৱালীবোৰ অহা যোৱা, গাড়ীৰ শব্দ শুনিছে চাগে। লুচিকেইখন ডুব যোৱাকৈ দিব। দি পেলাই প্ৰায় 15 মিনিটমান উতলাব, তাতকৈ অকণমান বেছি উতলালেও বেয়া নহয়। একেবাৰে ভাগি গুড়ি হ'ব নালাগে, কিন্তু পাছত অলপ দেৰি থৈ দিলে তিতি কোমল হৈ যায়। উতলাই মই লুচিকেইখন নভঙাকৈ উঠাই লৈছোঁ ছাৰ্ভিং প্লেটত।
সৰু সৰু লুচি কৰিলে আপুনি ইনডিভিজুৱেলি বাটিত সজাব পাৰে। মই ডাঙৰ কৰিছোঁ, এখনকে খাব নোৱাৰিব, কাটি দিব লাগিব। এতিয়া ওপৰত গাখীৰখিনি ঢালি দিছোঁ, দি পেলাই মই আধা ঘণ্টামান থৈ দিম, তাৰপিছতহে খাবৰ উপযুক্ত হ'ব। এতিয়া ওপৰত আৰু অলপ বাদাম আৰু কাজু ফ্লেক দি দিম, আৰু অকণমান মই গোলাপৰ পাপৰি দিছোঁ। গোলাপৰ পাপৰিও দেখিছোঁ অলপ দিন থৈ দিলে দেখোন ৰংটো পাতল হৈ যায়। প্ৰথম আনোতে খুব ধুনীয়া ৰং আছিলে, এতিয়া অকণমান ৰংটো হেতা হৈছে, তথাপি গুণচোন সুন্দৰ আছে। আপুনি অন্যৰ আপোনাৰ পচন্দৰেও সজাব পাৰে। চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। প্লিজ নতুনসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, তেতিয়া আৰু ভিডিঅ' পাব চাবলৈ। ধন্যবাদ।